প্লাসলৈ স্বাগতম জনাইছো। মই আইসিংফা এটা বিশেষ খবৰ এই মুহূৰ্তত লৈ আহিছো। চাকৰিৰ নামত জালিয়াতি কৰি গ্ৰেপ্তাৰ হৈছে আপৰ সভাপতি। পুনৰবাৰ জনাইছো, চাকৰিৰ নামত জালিয়াতি কৰি গ্ৰেপ্তাৰ হৈছে আপৰ সভাপতি। বহুতকে জালিয়াতি কৰি চাকৰি দিছিল আৰু অবশেষত তেওঁ ধৰা পৰিছে, গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। আমি পুনৰবাৰ জনাইছো, আপৰ সভাপতিক গ্ৰেপ্তাৰ কৰা হৈছে। কেউটীয়া খবৰ দৰ্শকসকলক জনাইছো, চাকৰিৰ নামত জালিয়াতি কৰি গ্ৰেপ্তাৰ হৈছে আপৰ সভাপতি। টকা লৈ বহুতকে চাকৰি দিছিল আপৰ সভাপতিগৰাকীয়ে। গৃহৰক্ষী জোৱান নিযুক্তিৰ নামত জালিয়াতিৰ অভিযোগ। টকা লৈ বহুতকে দিছিল গৃহৰক্ষী জোৱানৰ চাকৰি। এটা ডাঙৰ খবৰ, আপৰ সভাপতি গ্ৰেপ্তাৰ হৈছে। চাকৰিৰ নামত জালিয়াতি কৰি গ্ৰেপ্তাৰ হৈছে আপৰ এগৰাকী সভাপতি। টকা লৈ বহুতকে চাকৰি দিছিল আপৰ সভাপতিগৰাকীয়ে। গৃহৰক্ষী জোৱান নিযুক্তিৰ নামত জালিয়াতি কৰাৰ অভিযোগ আপৰ সভাপতিৰ বিৰুদ্ধে। টকা লৈ বহুতকে গৃহৰক্ষী জোৱানৰ চাকৰি দিছিল সভাপতিগৰাকীয়ে। এটা ডাঙৰ খবৰ, পুনৰবাৰ জনাইছো, আপৰ সভাপতিক গ্ৰেপ্তাৰ কৰা হৈছে। চাকৰিৰ নামত জালিয়াতি কৰাৰ অভিযোগত গ্ৰেপ্তাৰ কৰা হৈছে আপৰ সভাপতিগৰাকীক। টকা লৈ বহুতকে চাকৰি দিছিল আপৰ সভাপতিগৰাকীয়ে। গৃহৰক্ষী জোৱানৰ নিযুক্তিৰ নামত জালিয়াতি কৰাৰ অভিযোগ উত্থাপন হৈছে আপৰ সভাপতিৰ বিৰুদ্ধে। টকা লৈ বহুতকে গৃহৰক্ষী জোৱানৰ চাকৰি দিয়াৰ অভিযোগ। আমি পুনৰবাৰ জনাইছো, এই ঘটনা সংঘটিত হৈছে কৰিমগঞ্জৰ ৰামকৃষ্ণ নগৰত। আৰক্ষীয়ে ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে আপৰ সভাপতি ছাইনুল হকক। আনিপুৰৰ পাটিয়ালা গাঁৱৰ নিজৰ ঘৰৰ পৰা তেওঁক আটক কৰা হৈছে। গৃহৰক্ষী জোৱানৰ নিযুক্তিৰ নামত দীৰ্ঘদিনৰ পৰা তেওঁ দালালি কৰি অহাৰ অভিযোগ উত্থাপন হৈছে। ছাইনুল হকক টকা দিয়াসকলে অনায়াসে লাভ কৰিছিল গৃহৰক্ষীৰ নিয়োগ। নিয়োগ বঞ্চিত একাংশই আম আদমী পাৰ্টীৰ জিলা সভাপতিগৰাকীৰ বিৰুদ্ধে গোচৰ ৰুজু কৰিছিল আৰু ছাইনুল হক নিজেও আছিল এগৰাকী গৃহৰক্ষী জোৱান। ৰাজনৈতিক ক্ষমতা ব্যৱহাৰ কৰি বৃহৎ অংকৰ ধনৰ বিনিময়ত তেওঁ নিযুক্তি দিছিল গৃহৰক্ষী জোৱানসকলক। আৰু অৱশেষত ৰামকৃষ্ণ নগৰ আৰক্ষীয়ে যোৱা নিশা গ্ৰেপ্তাৰ কৰিছে আপৰ সভাপতি ছাইনুল হকক। আমি পুনৰবাৰ জনাইছো, চাকৰিৰ নামত জালিয়াতি কৰি আপৰ সভাপতি আৰক্ষীৰ হাতত গ্ৰেপ্তাৰ হৈছে। টকা লৈ বহুতকে চাকৰি দিছিল আপৰ সভাপতিগৰাকীয়ে। গৃহৰক্ষী জোৱান নিযুক্তিৰ নামতো তেওঁ জালিয়াতি কৰাৰ অভিযোগ উত্থাপন হৈছে। টকা লৈ বহুতকে গৃহৰক্ষী জোৱানৰ তেওঁ চাকৰি দিছিল। আমি পুনৰবাৰ জনাইছো, এই ঘটনা সংঘটিত হৈছে কৰিমগঞ্জৰ ৰামকৃষ্ণ নগৰত। আৰক্ষীৰ হাতত গ্ৰেপ্তাৰ হৈছে আম আদমী পাৰ্টীৰ জিলা সভাপতি ছাইনুল হক। আমি পুনৰবাৰ জনাইছো, আম আদমী পাৰ্টীৰ জিলা সভাপতি ছাইনুল হকক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে। চাকৰিৰ নামত জালিয়াতি কৰাৰ অভিযোগ উত্থাপন হৈছে। টকা লৈ বহুতকে চাকৰি দিয়াৰ অভিযোগ উত্থাপন হৈছে সভাপতি ছাইনুল হকৰ বিৰুদ্ধে। আলিপুৰৰ পাটিয়ালা গাঁৱৰ পৰা আৰক্ষীয়ে তেওঁক আটক কৰিছে। গৃহৰক্ষী জোৱানৰ নিযুক্তিৰ নামত দীৰ্ঘদিনৰ পৰা তেওঁ দালালি কৰি অহাৰ অভিযোগ উত্থাপন হৈছে। ছাইনুল হকক টকা দিয়াসকলে অনায়াসে গৃহৰক্ষীৰ নিয়োগ লাভ কৰাৰ অভিযোগ উত্থাপন হৈছে। নিয়োগ বঞ্চিত একাংশই আম আদমী পাৰ্টীৰ জিলা সভাপতিগৰাকীৰ বিৰুদ্ধে গোচৰ ৰুজু কৰিছিল আৰু সেই গোচৰ ভিত্তিতে আজি আৰক্ষীয়ে যোৱা নিশা তেওঁক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে। ৰাজনৈতিক ক্ষমতা ব্যৱহাৰ কৰি বৃহৎ অংকৰ ধনৰ বিনিময়ত তেওঁ নিযুক্তি দিছিল গৃহৰক্ষী জোৱানক আৰু অৱশেষত নিয়োগ বঞ্চিত একাংশ প্ৰাৰ্থীয়ে তেওঁৰ বিৰুদ্ধে গোচৰ ৰুজু কৰিছিল আৰু সেই গোচৰ ভিত্তিতে ৰামকৃষ্ণ নগৰ আৰক্ষীয়ে যোৱা নিশা গ্ৰেপ্তাৰ কৰিছে আম আদমী পাৰ্টীৰ জিলা সভাপতি ছাইনুল হকক। আমি পুনৰবাৰ জনাইছো দৰ্শকসকলক, চাকৰিৰ নামত জালিয়াতি কৰি আপৰ সভাপতি গ্ৰেপ্তাৰ হৈছে। টকা লৈ বহুতকে চাকৰি দিছিল আপৰ সভাপতিগৰাকীয়ে। গৃহৰক্ষী জোৱান নিযুক্তিৰ নামত জালিয়াতি কৰাৰ অভিযোগ উত্থাপন হৈছে। টকা লৈ বহুতকে গৃহৰক্ষী জোৱানৰ চাকৰি দিছিল কৰিমগঞ্জৰ ৰামকৃষ্ণ নগৰৰ আম আদমী পাৰ্টীৰ জিলা সভাপতি ছাইনুল হকে। আমি পুনৰবাৰ জনাইছো, আলিপুৰৰ পাটিয়ালা গাঁৱৰ পৰা তেওঁক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে। গৃহৰক্ষী জোৱানৰ নিয়োগৰ নামত তেওঁ দীৰ্ঘদিনৰ পৰা দালালি কৰি অহাৰ অভিযোগ উত্থাপন হৈছে। ছাইনুল হকক যিসকলে টকা দিছে তেওঁলোকে অনায়াসে লাভ কৰিছিল গৃহৰক্ষী জোৱানৰ নিযুক্তি আৰু যিসকলে নিয়োগৰ পৰা বঞ্চিত হৈছিল তেনে একাংশই আম আদমী পাৰ্টীৰ জিলা সভাপতি ছাইনুল হকৰ বিৰুদ্ধে গোচৰ ৰুজু কৰিছিল আৰু সেই গোচৰ ভিত্তিতে যোৱা নিশা তেওঁক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে। ৰাজনৈতিক ক্ষমতা ব্যৱহাৰ কৰি বৃহৎ অংকৰ ধনৰ বিনিময়ত নিযুক্তি দিয়া হৈছিল গৃহৰক্ষী একাংশ জোৱানক আৰু তাৰ পাছতে আমি ইতিমধ্যে উল্লেখ কৰিছো একাংশই অভিযোগ উত্থাপন কৰিছিল, গোচৰ ৰুজু কৰিছিল আৰু সেই গোচৰ ভিত্তিতে আম আদমী পাৰ্টীৰ জিলা সভাপতি ছাইনুল হকক গ্ৰেপ্তাৰ কৰা হৈছে।